জনাইছো অসম বিধানসভাত আজি বাজেট দাখিল কৰিলে বিত্তমন্ত্ৰী অজন্তা নেওগে আৰু এই বাজেট দাখিল বা দাখিলৰ জৰিয়তে নিৰ্বাচনমুখী ৰাজ্য সমগ্ৰ দেশৰ লগতে অসম সাজু হৈছে নিৰ্বাচনলৈ নিৰ্বাচনমুখী ৰাজ্যত কিদৰে উন্নয়নৰ গতিশীলতা বৃদ্ধি কৰিবৰ বাবে কি বিষয়সমূহ অগ্ৰাধিকাৰ দিলে আৰু কেনে ধৰণে এই বাজেট ভাষণে আকৃষ্ট কৰিব পাৰেনৰে ভোটাৰ আৰু সাধাৰণ জনতাক অসমৰ ভৱিষ্যত অৰ্থনৈতিক ৰূপৰেখা কি এই কেবাটাও বিষয় আজি বাজেট ভাষণত পৰিস্ফুট হল গতিকে আমি এই সমগ্ৰ বিষয়টো কথা পাতি মোৰ হৈতে আজি এই পেনেলত উপস্থিত আছে ৰাজনৈতিক দলৰ প্ৰতিনিধি বিধায়ক আৰু তাৰ লগতে অৰ্থনৈতিক বিশ্লেষক মই জয়দীপ গুপ্তা ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো জয়দীপ গুপ্তা ডাঙৰীয়া যে উদ্যোগ বাণিজ্য খণ্ডৰ সৈতে জড়িত আৰু এই সমগ্ৰ বিষয়টোৰ ওপৰত বিশ্লেষণ আগবঢ়াব মোৰ হৈতে বিতুপন মজুমদাৰ ডাঙৰীয়া আছে বিশ্লেষক অৰ্থনৈতিক বিশ্লেষক স্বাগতম জনাইছো মজুমদাৰ ডাঙৰীয়া আৰু ৰাজনৈতিক প্ৰতিনিধি মোৰ হৈতে কেবাজনো আছে গতিকে আব্দুল ৰছিদ মণ্ডল ডাঙৰীয়া আছে কংগ্ৰেছৰ জ্যেষ্ঠ বিধায়ক জ্যেষ্ঠ নেতা স্বাগতম জনাইছো লৰেন্স ইছলাই ডাঙৰীয়া আছে জ্যেষ্ঠ নেতা ইউপিপিএল ৰ বিধায়ক স্বাগতম জনাইছো আৰু মোৰ হৈতে ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতিনিধি আছে ৰূপেশ গোৱালা বিধায়ক স্বাগতম জনাইছো আৰু মই প্ৰথমতে ৰাজনৈতিক আলোচনা আৰম্ভ কৰাৰ আগতে মই দুইজন অতিথিৰ পৰা প্ৰতিক্ৰিয়া লৈ ল'ব বিচাৰিছো মই যাব বিচাৰিছো প্ৰথমতে বিতুপন মজুমদাৰ ডাঙৰীয়া চলে সমুতে যদি আমি বাজেটখনৰ বিষয়ে এটা ভৰুকাত ভৰুৱাবলৈ কওঁ Budget con the demoy, simple covisaru, budget con motamuti, Halu no hoba, boot piano hoblinoco, as a whole ticketake bazadecon. Number gida barise, or amar zundu state or zundu gross domestic product or growth to Zundu high say 5.9, Zundu real GDP growth, actually below par compared to the Zundu amar decor average or got nominal GDP upon our Valekini de High say 14.5, Manekio decor, Rajaman inflation barise last. Inflation will almost 9% on an average So budgetot পৰিকল্পনা জুখিনি কৰিছে সেখিনি ভাল কথা আৰু কিন্তু ইয়াত মই এটা বস্তু আগতেও কৈ আছো যে মই সদায় গৱৰ্ণমেন্টৰ ফালৰ পৰা নিজে স্টেপ লৈ ফেলাই মই নিজে গৱৰ্ণমেন্টে নিজে চাকৰি ক্ৰিয়েট কৰিম নিজে ইমান লাখ চাকৰি জয়েন কৰাম এনেকুৱানৰ নিজে স্টেপ কিছুমান লৈ আছে কিন্তু এখন দেখত গৱৰ্ণমেন্টে নিজে বিজনেছ কৰি নিজে চাকৰি কৰি দেশখন চলাব নোৱাৰে বা নিজৰ ৰাজ্যখন চলাব নোৱাৰে হেতু কাৰণে লাগে প্ৰাইভেট ইনভেষ্টমেন্ট Private investment pick up or ekudhornor moi etyalake previous government hok ba current government hok etyao moi strong eku dekha nai karon already amar economic and political stability ami bhale khomor pa dekhisu tron go government pa dekhi asu kintu ei partot kam nuha karone amar jontu economic growth etyao sage jontu potential hoy 5.9 jontu ami dekha paisu real gdp jontu 9-10% almost dekhore hobo pare to ami hit result lage poa nai ba pam ke going forward jodi ami private investment upor focus koru আৰু মোটামুটি কও ব্যালেন্স হিসাবে বাজেট অলপ হিতাধিকাৰী ওপৰত again ফোকাস আছে যোনটো অলৰেডি আগতেও কৰিছে তো মই আপা কিবা বহুত ডাঙৰ কিবা এক্সপেক্ট কৰা নাই কাৰণ আমি অলৰেডি দেখিছো যিমানখিনি বাজেট দিয়া হয় বাজেটৰ যিখিনি গৱৰ্ণমেন্টে স্টেপখিনি কথা কয় কিন্তু আলটিমেটলি হিমানখিনি কাম নহয়গে প্ৰথম কথা কালিও মই কৈছিলো যে আমাৰ অসমত যোনটো এডুকেশ্যন ডিপাৰ্টমেণ্ট দিনদিন অৱস্থা বেয়া হৈ আহিছে এডুকেশ্যনত আমি ধৰিলক প্ৰাইমেৰী পা সেকেন্ডৰী পা আমি যদি হায়াৰ এডুকেশ্যন দেখে Higher education কাৰণে আমাৰ লৰাছলি নোৱা হৈছে বা এতিয়াও বাহিৰলৈ গৈ আছে আপুনি নিজে গলে গম পাব ডেটা কিনে কি কয় আৰু নিজে চকুদি ভালৰে লেখা পাব তো মোটামুটি কওঁ যে যিমানখিনি বাজেটখিনি কৰা যায় এক্সিকিউশন হ'ব লাগে আৰু প্ৰাইভেট ইনভেষ্টমেন্ট যোনটো ক্লাইমেট হেতু বিল্ড আপ কৰিব লাগে হয় গুপ্তা ডাঙৰীয়া নমস্কাৰ এই বাজেটখন বেসিক্যালি আমি খুব পজিটিভ ভাবে লৈছো ইন্ডাস্ট্ৰি ফালৰ পৰা কাৰণ আত্মনিৰ্ভৰ অসমৰ কথা কোৱা হৈছে এখন বাজেটত এখন বাজেটে মোদি যে আত্মনিৰ্ভৰ ভাৰতৰ কথা কৈছিলে ইয়াত আত্মনিৰ্ভৰ অসমৰ কথা কোৱা হৈছে আৰু ইয়াৰ যেটো প্ৰাইমাৰী ফোকাস গৱৰ্ণমেন্টৰ ডিপেনিং দা ফিস্কেল ক্যাপাসিটি এনহান্সিং ক্যাপিটেল এক্সপেন্ডিচাৰ এণ্ড প্ৰমোটিং সাস্টেইনেবল ইকনমিক ডেভেলপমেণ্ট এই তিনটা শব্দৰ ওপৰত জোৰ দি গোটেই বাজেটটোৰ ৰূপৰেখাটো তৈয়াৰ কৰা হৈছে উই আৰ ভেৰি পজিটিভ আগলৈ মই ইন ডেপথ আলোচনাত মই কম যে আমাৰ ফালৰ পৰা কি কি এৰিয়াত আমি পজিটিভিটি দেখিছো স্পেশালি যোনটো ৰোড ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট প্ৰজেক্টৰ কথা কোৱা হৈছে বা গ্লোবেল হেৰি কাৰণে গুৱাহাটীক এটা গ্লোবেল সিটি হিচাপে গঢ় দিয়াৰ কথা কোৱা হৈছে দিজ আৰ একচুৱেলি সাম অফ দ্য ইম্পেটাছ যিটোৱে আগলৈ গৈ আমাৰ অৰ্থনীতিত বহুতখিনি উন্নতি সাধন কৰিব মই কংগ্ৰেছৰ প্ৰতিনিধি চলাইছো মণ্ডল ডাঙৰীয়া মই বাজেটখনক মই কম যে সাহিত্য বড়া এটা হাৰি প্ৰবন্ধ ধুনিয়া ধুনিয়া শব্দ বাক্যৰ দ্বাৰা সম্বলিত এটা বাজেট যত অসমীয়া মানুহৰ আবেগক সুন্দৰভাৱে উপস্থাপন কৰি একমাত্ৰ ভোটাৰ সৃষ্টিৰ লক্ষ্যৰে এই বাজেটখন তৈয়াৰ কৰা হৈছে অত্যাধিক হিতাধিকাৰী সৃষ্টিৰ লক্ষ্য লৈ পেলাই সম্পূৰ্ণ ৰাজনৈতিক স্বাৰ্থ সন্মুখত লৈ পেলাই সৰকাৰি ধনৰ আৰে ব্যৱহাৰ কৰি বিজেপিৰ ভোটাৰ সৃষ্টিৰ এটা আখৰা কৰা হৈছে আৰু ই এটা প্ৰবঞ্চনাৰ দলিল হিচাপে মই কম যে ইয়াত যোৱা বাজেট বিলাকতে ঠিক তেনেকৈ যিমান বিলাক তেওঁলোকে ঘোষণা কৰে কাব্যিক ভাকাৰে সাহিত্যিকৰ ভাকাৰে যিমান বিলাক আচনি তেওঁলোকে ঘোষণা কৰে ৰূপায়নৰ বেলিকা দেখা যায় যে তেওঁলোকৰ ৰূপায়নৰ হতাংশ একেবাৰে কম প্ৰত্যেকটো আচনি যিমান আচনি তেওঁলোকে ঘোষণা কৰে আটাইতকৈ বেছি আচনি ঘোষণা কৰা এই চৰকাৰে 2017 চনৰ পৰাই তেওঁলোকে প্ৰত্যেকটো বাজেট বক্তৃতাত ইমান বাজেট হেৰি আচনি ঘোষণা কৰে আৰু ইমান টকাৰো এনাউন্সমেন্ট কৰে এনাউন্সমেন্ট কৰাত ঘোষণা কৰা যথেষ্ট এক্সপাৰ্ট কিন্তু ৰূপায়নৰ বেলিকা তেওঁলোকে সাংঘাতিক ধৰণে ফেইলিয়ৰ হয় তাৰোপৰি যে তেওঁলোকে আৰে কিছু অন্যায় ভাবে প্ৰতিশ্ৰুতি দিয়ে আৰ বৈষম্যমূলক ভাবে তেওঁলোকে হেৰি বাজেট প্ৰিপাৰেশনত তেওঁলোকৰ বৈষম্য দেখা যায় যদি উল্লেখ কৰো যে সংখ্যালঘু উন্নয়ন পৰিক্ৰমা বিভাগ যোৱা বাজেট বিলাকত দেখা গৈছিল যে এই বিভাগত কেৱল সংখ্যালঘু মানুহৰ উন্নয়নৰ কাৰণে আলাপ আলোচনা কৰি থকা হৈছে আৰু এইবাৰ দেখা গৈছে 91 কোটি টাকা আৰে বাজেটত ধাৰ্য কৰিছে যদিও যোৱা দিন বিলাকত দেখা পাইছিল যিমান টকা ধাৰ্য কৰে কিন্তু তেওঁলোকে বিত্ত বিভাগে বিভাগক আসনি ৰূপায়ণৰ ক্ষেত্ৰত একেবাৰে কম পাৰ্সেন্টেজ বা কেতিয়াবা নিদিয়া কৈ থাকে আনন বিভাগ বিলাকত তেওঁলোকে বাজেটৰ ধাৰ্য যিমানখিনি টকা ধাৰ্য কৰে হেখিনি কেইটামান ডিপাৰ্টমেন্ট বাদে বাকি ডিপাৰ্টমেন্ট বিলাকত টকা মুকলাই দিয়াৰ যেটো ৰেশিও ৰেট একেবাৰে কম গতিকে এনেকা কয় জনসাধাৰণৰ আবেগৰ লগত প্ৰবঞ্চনা কৰাৰ এটা দলিলৰ বাদে বেলেগ একোই নহয় লৰেন্স ইছলাইৰে কৰে অমৃতকালৰ সময়ছোৱাত আমাৰ ৰাজ্যৰ প্ৰথম গৰাকী মহিলা বিত্ত মন্ত্ৰীয়ে চতুৰ্থবাৰৰ কাৰণে অসম বিধানসভাত সৰকাৰৰ হৈ পেলাই বাজেট দাখিল কৰিছে তাৰ বাবে প্ৰথমে মই ধন্যবাদ জ্ঞাপন কৰিছো আৰু এই বাজেটত আমি দেখিবলৈ পাইছো আমাৰ অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্যখনক দেহৰ সৰ্বশ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত এখন কৰিবলৈ যি প্ৰয়াস যি পৰিকল্পনা কৰি কাম কৰি আছে তো এই বাজেটটো দেখিলে তাৰ এটা আমি উমান এটা ছবি আমি দেখিবলৈ পাওঁ গতিকে এই বাজেটত সকলো দিশটো চুই গৈছে এটাও দি বাদ পৰা নাই আৰু এইবিলাক যি পৰিকল্পনা লোৱা হ'ল এই পৰিকল্পনা বিলাক যথা সময়ত আমি যদি কাম কৰি যাব পাৰো সৰকাৰে তেতিয়া হলে ডেফিনেটলি আমাৰ অসমখন ভাৰতৰ সৰ্বশ্ৰেষ্ঠ পাঁচখন ৰাজ্যৰ ভিতৰত অতি সোনকালে গৈ পাবগৈ এটো আমি আশা কৰিছো আপোনালোকে সকলোৱে দেখিছে যোৱাবাৰতকৈ বেছি ইয়াত বাজেটত ধাৰ্য কৰা হৈছে গতিকে আমি সকলোৱে স্বীকাৰ কৰিব লাগিব যে ৰাজ্যখন আগবাঢ়ি আছে উন্নয়নৰ ক্ষেত্ৰত ইয়াত আমি দেখিবলৈ পাইছো যে সকলো যি হিতান এই হিতানতে কাম কৰিবলৈ এই বাজেটত ধাৰ্য কৰা হৈছে গতিকে আগতকৈ বেছি জনমুখী এই বাজেট আগতকৈ বেছি জনপ্ৰিয় এই বাজেট গতিকে মই প্ৰথমে বিত্ত মন্ত্ৰী আৰু অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীক ধন্যবাদ জ্ঞাপন কৰিছো হয় বিজেপিৰ প্ৰতিনিধি বাজেটক লৈ মিশ্ৰিত প্ৰতিক্ৰিয়া হয় মই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু মাননীয় বিত্ত মন্ত্ৰী অজন্তা নেওগ ডাঙৰীয়ানিক মই আন্তৰিকতাৰে ধন্যবাদ জনাব খুজিছো কাৰণ অসমৰ ৰাইজৰ কাৰণে এইবাৰৰ যেটো বাজেট হে বাজেটটো একমুখে ক'ব লাগিব যে সৰ্ববৃহৎ বাজেট 1,43,605 কোটি টকাৰ ইমান ডাঙৰ বাজেট যেটো বাজেটৰ যোগেদি যেতিয়া আমাৰ বিগত সময়ছোৱাত যেতিয়া আমাৰ অসমৰ উন্নয়নৰ ধাৰা আৰম্ভ হৈছিল এই বাজেটে সেই ধাৰাক আৰু অধিক ত্বৰান্বিত কৰিব আৰু অধিক গতি প্ৰদান কৰিব আৰু আমাৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় যেটো কথা বাৰম্বাৰ কৈ আছে যে আমি অসমক ভাৰতবৰ্ষৰ পাঁচখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত বনাবৰ কাৰণে কাম কৰিব লাগিব মই ভাবো যেটো বাজেট আজি দাখিল হৈছে তাত আমি নিশ্চয় তাৰ প্ৰতিফলন দেখা পাইছো আমি যেটো ইকোনমিক গ্ৰোথ আমাৰ অসমৰ ইকোনমিক গ্ৰোথ মানে ন্যাশনাল গ্ৰোথতকৈ আমাৰ বেছি 19.9% গ্ৰোথ আৰু ন্যাশনাল গ্ৰোথ আমাৰ 16% গতিকে এইবিলাক কেতিয়াও আমি অসমৰ দৰে এটা পিছপৰা ৰাজ্যত আমি কেতিয়াও কল্পনাই কৰা নাছিলো কিন্তু আজি অসমে যে দেশৰ আগহাৰি ৰাজ্যবিলাকৰ লগত ফেৰ মাৰিব পৰাকে নিজকে আগবঢ়াই লৈ যাব কাৰণে ইমান মানে দ্ৰুতগতিত কাম হৈছে তা হসাকে ধন্যবাদৰ পাত্ৰ আমাৰ ৰচিদ মণ্ডল ডাঙৰীয়া কৈছে যে এটো গদ্য আৰু পদ্য গদ্য পদ্য থাকিবই সকলো কথা আমি হুৱনি ভাবে ক'ব লাগিব কাৰণ ইমান কাম হৈছে যে তাত গদ্যও থাকিব পদ্যও থাকিব কাৰণ আজি কেৱল আমাৰ আন্তঃগাঁথনিয়ে নহয় সকলো ক্ষেত্ৰত কৃষি ক্ষেত্ৰতে হওক বাগিচাৰ শ্ৰমিক ৰাইজৰ কাৰণে হওক আমাৰ মহিলাৰ কাৰণে হওক ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে হওক সকলো দিক হাঙুৰি লোৱাকে বাজেটখন ডাঙি ধৰিবলৈ যত্ন কৰা হৈছে আৰু মই ভাবো এনেদৰে আমি অসমক আমি দেশৰ ভিতৰত পাঁচখন ৰাজ্যৰ ভিতৰত অন্যতম শ্ৰেষ্ঠ ৰাজ্য আমি বনাব পাৰিম কেমেৰা গুৰুত্বপূৰ্ণ বাজেটৰ ঘোষণা আছে মই সমুখে কেটামান বাজেটৰ ঘোষণা হাইলাইট কৰি দিব বিচাৰিছো তাৰ ভিতৰত এটা গুৰুত্বপূৰ্ণ কথা হ'ল অসমৰ 1,30,000 তকৈ অধিক লোক যিসকল লোকে বিভিন্ন কাৰণত আবাস গৃহ পোৱা নাছিল এই লোকসকলৰ নাম পূৰ্বৰ যি প্ৰধানমন্ত্ৰী আবাস গৃহ যোজনাৰ ওয়েট লিস্ট তাত নিবিষ্ট হোৱা নাছিল এবাৰ তেওঁলোককে অতিৰিক্ত লোকসকলৰ কাৰণে 1,30,000 টা অতিৰিক্ত ঘৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিব এই কথা ঘোষণা কৰিছে এটা অতি গুৰুত্বপূৰ্ণ কথা কৈছে যে যিসকল দৰিদ্ৰ পৰিয়াল যাৰ ঘৰত এটাও চৰকাৰী চাকৰিয়াল নাই তেওঁলোকৰ পৰিয়ালটো যাতে এটা চৰকাৰী চাকৰি হয় তাৰ কাৰণে তেনে পৰিয়ালৰ ছাত্ৰ ছাত্ৰী শিক্ষাৰ্থীয়ে যদি নিযুক্তি পৰীক্ষাত অৱতীৰ্ণ হয় 5% তেওঁ বোনাস নম্বৰ লাভ কৰিব যাতে তেওঁ চাকৰিটো পোৱাত সহযোগ সুবিধা হয় আৰু এইবাৰ বিধানসভাতে এখন আইন তেওঁ প্ৰণয়ন কৰিব এই কথাটো আজি বিত্তমন্ত্ৰীয়ে ঘোষণা কৰিলে ইয়াৰ লগে লগে আন এটা গুৰুত্বপূৰ্ণ কথা কৈছে যে চৰকাৰী নিযুক্তি 1 লাখ পূৰ্ণ হোৱাৰ পথত আগবাঢ়িছে আৰু বিভিন্ন ব্যক্তিগত খণ্ডত নিয়োজন বিশেষকৈ যুৱকসকলক ব্যৱসায়ৰ প্ৰতি আগবঢ়াই নিয়াৰ স্বাৰ্থত যি ধনৰ আবণ্টন দিব সেই ধন পুঁজি যোগান ধৰিব আৰু মহিলাসকলক আত্মসহায়ক গোটৰ জৰিয়তে দিয়া ধন তাৰ দুটা গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে অসমীয়া পূৰ্ণদৈৰ্ঘ্যৰ চিনেমা নিৰ্মাণ কৰিলে 10 লাখ টকাকৈ চৰকাৰৰ ফালৰ পৰা দিব চিনেমা হল যদি নিৰ্মাণ কৰে তেনেহলে চিনেমা হল 50% ধন সাবসিডি দিব আৰু এয়া 5 বছৰৰ কাৰণে দিব 50% আৰু 50 টা নতুন চলচ্চিত্ৰ কি হলে অনুদান দিব দিল্লীত বিহু এবাৰ গিনিজ বুক অফ ওয়াৰ্ল্ড ৰেকৰ্ড কৰাৰ পিছত দিল্লীত বিহু পাতিব 2024 চনত এখন গ্লোবাল ইনভেস্টৰ সামিট গুৱাহাটীত পাতিব এই বিষয়টো কৰিছে বহু বছৰৰ মূৰত অসমৰ বানপানীৰ বাবে আমাৰ অসমত বানপানী প্ৰতিৰোধ মানে খহনিয়াৰ কাৰণে স্পাৰ দিয়া বুৰুজ দিয়া আৰু তাৰ লগে লগে বানপানী মাথাউৰি বনোৱাৰ বাহিৰে আমি কেতিয়াও আগতে চিন্তা কৰা নাছিলো এবাৰ প্ৰথমবাৰৰ বাবে কৈছে যে স্যাটেলাইট ম্যাপিং অৰ জৰিয়তে কৃত্ৰিম উপগ্ৰহৰ পৰা প্ৰাপ্ত চিত্ৰৰ আধাৰত নৰ্থ ইষ্ট ৰিমট সেন্সিং এজেন্সিয়ে যি তথ্য দিছে বাৰিষা সময়ত অতিৰিক্ত পানী জমা ৰাখিব পৰাকৈ জলাধাৰ জলাশয়বোৰ উন্নত কৰা হ'ব আৰু সেই প্ৰক্ৰিয়াটোৰে 20 পৰা 80% পৰ্যন্ত বানপানী কমাব পৰা যাব বুলি তেওঁলোকে প্ৰকাশ কৰিছে আন কেবাটাও গুৰুত্বপূৰ্ণ যি আঁচনি আছে তাৰ ভিতৰতে অসমত মাইক্ৰ ফাইনেন্স উদ্গনি আঁচনি যি তাৰ তৃতীয় পৰ্যায় হেয়া কৰিব বিচাৰিছে এতিয়াৰ পৰা অসমত যদি ঘৰ নিৰ্মাণ কৰে ঘৰ সাজে তেনেহলে ঘৰৰ মুধছত চাললিত সাদত বিশেষকৈ এটো আৰসিসি ঘৰৰ কথা বা অন্যান্য ঘৰৰ ব্যৱস্থা কৰাৰ কথা কৈছে ইয়াত সৌৰ শক্তি স্থাপন কৰিব পৰা ব্যৱস্থা থকাটো বাধ্যতামূলক কৰিব ইয়াত চলিত বছৰতে এনে এখন আইন আনিব সাধাৰণ জাতিৰ লোকৰ বাবে চাকৰি 3% সংৰক্ষণৰ কথা কোৱা হৈছে আন কেবাটাও গুৰুত্বপূৰ্ণ কথা আজি এই যি বাজেট আছে বাজেটত উল্লেখ কৰিছে তাৰ ভিতৰতে লক্ষণীয়ভাৱে কোৱা হৈছে যে গুৱাহাটীৰ পৰা দূৰলৈ জাগিৰোডলৈ গৈ জাগিৰোডত গুৱাহাটী পৌৰ নিগম প্ৰাধিকাৰী আৰু তাৰ এআইডিসি ৰ সহযোগত তাত এখন নগৰীয় পৰিসীমা তাত গঠন কৰিব এই তাৰ এক প্ৰস্তাৱ কৰা হৈছে তাৰ লগে লগে আন কিবাটাও কথা আছে কৃষিৰ ক্ষেত্ৰত প্ৰযুক্তিৰ জৰিয়তে কৃষি উৎপাদন বৃদ্ধিৰ ক্ষেত্ৰত প্ৰযুক্তি ব্যৱহাৰ কৰা আৰু প্ৰযুক্তিৰ জৰিয়তে কৃষিৰ বিষয়টো উল্লেখ কৰা হৈছে আজি কিবাটাও আজি বিষয় দিছে তাৰ ভিতৰত এটা হৈছে যে ইলেক্ট্ৰিক ভেহিকলছৰ যি বেটাৰী চালিত বা বিকল্প ইন্ধনৰ গাড়ী তাৰ বাবে বেটাৰী চালিত গাড়ীৰ বাবে বিশেষ 3% ৰেহাই কথা কোৱা হৈছে সৰকাৰি কৰ্মচাৰীৰ বাবে যানবাহন ক্ৰয়ৰ ক্ষেত্ৰত যি ৰেহাই আছে সেই আঁচনি চলাই থাকিব সৰকাৰি কৰ্মচাৰী ঘৰৰ বাবে যি আঁচনি আছে সেয়া চলাই থাকিব আন কেবাটাও বিষয়ত গুৰুত্বপূৰ্ণ কথা কৈছে যে যি নতুনকৈ অসমত বিভিন্ন চিকিৎসাৰ ক্ষেত্ৰত বিশেষকৈ ডায়ালিসিস কাৰ্যসূচী শিশুৰ জন্মগত হৃদৰোগকে ধৰি কেবাটাও গুৰুত্বপূৰ্ণ বিষয়ত চৰকাৰে যিখিনি বিষয় সহযোগিতা আগবঢ়াই সেয়া চৰকাৰে অব্যাহত ৰাখিব সত্ৰসমূহৰ বাবে যথেষ্ট ধন ভাওনা সমিতিবোৰলৈ 25,000 কৈ টকা কনকলতা বৰুৱাৰ ঘৰ সংগ্ৰহালয়লৈ ৰূপান্তৰকৰণ পাটবাউসী সত্ৰ ইত্যাদিলৈ সত্ৰসমূহলৈ 15 কোটি বা 5 কোটি টকা পৰ্যন্ত বিভিন্ন ধনৰ আবণ্টনৰ কথা কোৱা হৈছে আৰু সৰ্বশেষত আটাইতকৈ গুৰুত্বপূৰ্ণ যি চৰকাৰে ভূতৰ অংক অযুত কৰে সৰকাৰ ভোটৰ অংক নিশ্চিতভাৱে থাকিব সৰকাৰৰ ভোটৰ অংকত মইনা আজি আসনি আছে মুখ্যমন্ত্রী মইনা আসনি নিযুত মইনা অর্থাৎ নিযুত মইনা 10 লাখ ছাত্রী তেওঁলোকে কৈছে যে বাল্য বিবাহ ৰোধ কৰাৰ বাবে এই আসনি কৰা হৈছে একাদশ শ্ৰেণী যদি নামভৰ্তি কৰে 10000 টকা স্নাতকত নামভৰ্তি কৰিলে 12500 টকা স্নাতকোত্তৰত 15000 টকা কৈ অৰ্থনৈতিক এই যি তেওঁলোকে এটা সুবিধা পাব হকা পাব অৰ্থনৈতিক তেওঁলোকে এটা ধন পাব আৰু ইয়াৰে তেওঁলোকে বাল্য বিবাহ ৰোধ কৰিব পাৰিব পঢ়াত পৰিয়ালৰ লোকসকলে বা ছাত্ৰ ছাত্ৰীসকলে আগ্ৰহ পাব সেই প্ৰতিশ্ৰুতি দিছে গতিকে আসনি প্ৰতিশ্ৰুতি যথেষ্ট আছে আৰু তাৰ ভিতৰতে এটা গুৰুত্বপূৰ্ণ বিষয় হৈছে যে এই যি উন্নয়নৰ হাৰ যদিও কোৱা হৈছে যে ৰাজ্য চৰখনত উন্নয়নৰ হাৰ গোলকীয় বিকাশৰ হাৰ 2.9% কিন্তু অসমত বিকাশৰ হাৰ 5.9% আৰু ই কেনে ধৰণে আসলতে ইয়াত বিকাশৰ হাৰে ফেৰ মাৰিব হেতু এটা লক্ষণীয় কথা হ'ব মোৰ সৈতে একচুয়ালি কথাটো হ'ল মই আছাৰপল হোসেন নাগৰিয়া সংযুক্ত হৈছে মোৰ সৈতে আপোনাক স্বাগতম জনাইছো বিধায়ক আৰু আমি আলোচনা কৰিছিলো সমগ্ৰ বিষয়টো মজুমদাৰ নাগৰিয়া তেখেতে ক'লে যে আমাৰ অসমৰ গ্ৰোথ 19% নহয় 5.9% টু ৰিয়েল জিডিপি আমি লাস্ট ইয়াৰ গ্ৰোথ ইকোনমিক গ্ৰোথ মানে জিডিপি গ্ৰোথৰ কথা কৈছে আপুনি ইকোনমিক গ্ৰোথৰ কথা কৈছে ইকোনমিক গ্ৰোথ জিডিপি জিএসডিপি দি হয় বেলা কিবাটো নাই ইকোনমিক গ্ৰোথৰ কথা কৈছে মই ইয়াত আছে না ইকোনমিক গ্ৰোথৰ কথা নমিনেল জিডিপি কথা কৈ আছে নমিনেল জিডিপি মানে কি হল আপোনাৰ ৰিয়েল জিডিপি 5.9% আৰু নমিনেল জিডিপি ত আপোনাৰ কি হয় বস্তু দামৰ লগত কৰা যায় জিডিপি দুবিধ ধৰণৰ থাকে মই বাৰু কৈ লম হয় মই এনেকুৱা ক'ব বিচাৰ নাই যে মই কিবা বিৰুদ্ধ হিচাপে কৈছো দে মই এখন মই বিচাৰো যে দেশৰ সৰ্ববৃহৎ 5খন ৰাজ্যৰ ভিতৰত হ'ব লাগে কাৰণ হেতু বিচাৰ আমি সদায় সকলোৱে বিচাৰো কোন নিবিচাৰ কোনো মান নাই কোনোবা বিপক্ষ থকা মানে বেলেগ কথা ক'ব পাৰে কিন্তু কথাটো হয় আমাৰ দেখো যেতিয়া জিডিপি ক্যালকুলেট কৰো দুটা ভাগ থাকে ৰাজ্য সকলোৱে চাই লওক প্ৰথমটো হ'ল নমিনেল জিডিপি মানে আপোনাৰ যেতিয়া দেখত কিমান গুডছ এণ্ড সাৰ্ভিসেস প্ৰডিউস কৰিছে হেতু হিচাপ নিকাশ লয় বৰ্তমান যো দামত লয় হেতু নমিনেল হিচাপে লয় আৰু ৰিয়েল জিডিপি যোনটো হয় এটা কনষ্টেন্ট প্ৰাইস লয় যে আগতে যোনটো প্ৰাইস ফিক্স কৰি লয় হেতু প্ৰাইজত ক্যালকুলেট কৰে ভাৰতৰ যেতিয়া ইকোনমিক গ্ৰোথ আমি কওঁ 7% বুলি যেটা কও 7.1 হেতু ৰিয়েল জিডিপি ভাৰতৰ গুটে ন্যাশনাল এভাৰেজ নমিনেল জিডিপি হল আপোনাৰ अराउंड 13 টু 14% হয় আৰু যোন গ্লোবাল গ্ৰথৰ লগত একো কম্পেৰিজন অসমৰ কৰিব লগিয়া একো যুক্তি নবনে গ্লোবালি আপুনি হিসাব কৰিব নোৱাৰে গ্লোবালি ইমান ডাঙৰ কান্ট্ৰি এখন যদি আপুনি 18 ট্ৰিলিয়ন 20 ট্ৰিলিয়ন এখন দেখ যদি আপুনি 10% গ্ৰ কৰে পৃথিৱীখন বেলা কিবা হৈ যাব ৰিসোৰ্সেস খতম হৈ যাব তো হেবলা কান্ট্ৰি 2% গ্ৰ কৰে আৰু মই এটা কথা কও আমি সকলোৱে বিচাৰো আমাৰ অসমখন দেশৰ 5খন ৰাজ্যৰ ভিতৰত হক মানে ইকোনমিক গ্ৰোথ বা জিডিপি ক্ষেত্ৰত তো মোৰ এটাই কিমান বছৰ ভিতৰত বিচাৰো আমি 5 বছৰ 6 বছৰ 7 বছৰ কিমান বছৰ বিচাৰো হেতুটা ইম্পৰ্টেন্ট বস্তু মানে নহয় বাৰু টাইম ফ্ৰেম থাকিব হয় এটা টাইম ফ্ৰেমত লাগিব যে মই বিচাৰো কিন্তু আমি সব বিচাৰো আমি যি কোন কৰি বিচাৰো কিন্তু কথাটো কোনটো টাইম ফ্ৰেমত 5 বছৰ 7 বছৰ যদি 5 বছৰ টাইম ফ্ৰেম হয় যদি মই 5 বছৰতলে মই দেশৰ 5 নম্বৰ অৰ্থনৈতিক বিতৰণ বিচাৰো যাৰ আমাৰ অসমখন দেশৰ 5th লাৰ্জেস্ট স্টেট হ'বলে উছৰ পাজৰে হক তেতি আমাৰ জিএসডিপি সাইজটো কিমান হ'ব লাগিব এতি আমাৰ জিএসডিপি সাইজ 5.7 লাখ কোটি 5,70,000 কোটি টকা নেক্সট ইয়াৰ প্ৰজেকশন 6 লাখ কিমান টকা তাৰ মানে আমি 15-16 লাখ কোটি টকা হ'ব লাগিব মানে 15-16 লাখ কোটি টকা হ'ব লাগিব তাত যদি আমি গ্রো কৰিব লাগে যদি আমি 15 লাখ কোটি টকা হ'ব বিচাৰো তেতি আমি 5 বছৰত কিমান গ্ৰো কৰিব লাগিব মোটামুটি 23-24% হ'ব লাগিব 22-23% হ'লে আমি প্ৰবেবলি হ'ব আৰু 22-23% যদি গ্ৰোথ কৰিব লাগে তাৰ পাৰ্সপেক্টিভ কেনেকৈ চেঞ্জ হয় এখন গৱৰ্ণমেণ্টক মই অবভিয়াসলি ভাল পাওঁ কিছুমান স্কিমৰ কাৰণে মই নাই কৈ এগেইন কৈ আছো তেলকে বিভিন্ন বস্তু হাঙুৰি লৈছে কিন্তু যেতিয়া আমি কালি আমি যেতিয়া বহিছিলো ইয়াছত যে কথা পাতিছিলো যে অসমৰ প্ৰবলেমটো ক'ত হৈ আছে অসমত মকল চৰকাৰক দুখ দিব নোৱাৰে অসমৰ যেতিয়া ভোটাৰক সন্তুষ্ট কৰিব লাগিবই আৰু যেতিয়া আমি কওঁ অসমত আপুনি কিমানটা 3 লাখ কিমান আপোনাৰ অনুদান আসনি কিমান এবাৰ বঢ়াম বুলি কৈছে 30 লাখ যদি আপুনি ধৰে 2.5 বা 30 লাখ মানে ধৰি লওক এজন হাজবেন্ড ওয়াইফ আৰু লৰাছলি দুটা সাইটাকে যদি ধৰো 3টাকে 27 লাখ বেনিফিশিয়াৰি আছে এবাৰ 2.5 লাখ ন গম পাইছো আপোনাৰ এড কৰিলে 30 লাখ হৈ যাব টোটাল কিমান কভাৰ কৰিব মানে আপুনি কি বিচাৰিছে দেশৰ 1 কোটি পপুলেশন মানে দেখো আমাৰ ৰাজ্যৰ 30% পপুলেশন আপোনাৰ হিতাধিকাৰী হৈ আছে এটো এটা ফ্যাক্ট হয় আপনি ইফালে কৈছে আপোনাৰ কৈছে এডুকেশনত আপোনালকে হেল্প কৰিব বিচাৰিছে লৰাছলিক স্কুটি দিছে স্কুটি দিয়াটো একো বেয়া কথা নহয় কিন্তু আমাৰ এডুকেশনত আমাৰ লৰাছলি ডেভেলপমেন্ট কিবা দেখিছে নেকি প্ৰডাক্ট আপুনি নিজে কক আপুনি নিজে ছাক বহুত স্কুলত যাব প্ৰাইমাৰী এডুকেশনৰ ক্ষেত্ৰত যিখিনি আমি হে প্ৰতিদিনৰ তথ্য পালো Putnur Hinakan more at government Biana again Koesu, Nizor Akman, Nizor Akoma government, I mean Finicom, as a normal citizen. Tanaki Ho, ফলাফল নির্ভর অসমীয়া মাধ্যম সরকারি বিদ্যালয়বিলাকৰ গুৰুত্ব বাঢ়িছে বাঢ়িলে নহ'ব নহয় না গুৰুত্ব আপুনি অভাৰটাইম চেঞ্জ কৰিব নোৱাৰে আগৰ বাঢ়াৰ আছিলে 2000 স্কুল বন্ধ হৈছে আগতকে 2000 স্কুল বন্ধ হৈছে এমাল গামেশনটো আৰু এমাল গামেশন হৈছে 2011 চনৰ আহি মই আপোনালোকৰ চলাইম আপোনালোকৰ চলাই আহি মই আপোনালোকে অনুগ্ৰহ কৰি কথাখিনি শুনিলক আপোনালোকে One Lagoria, Moy, Quanizer relatively perform Coris, obviously could Nicora. Mozita relative comparison Kuru, decor pass con, like Jobito Kurubis, not to Ganato, The Trapner education system to body Dorka. Education अपना primary education और अपना governor speech और ऊपर जतिया governor speech अपना ऐसा लाही मैं अपना लोगों को डिबो लगे कि बताओ बिखरे ऐसे रुपए रुपए गुआला रंगे हम बिल्डिंग लगे बहुत कोटा ऐसे अपना लोगों का साबागानों को था पता मुझे कुनी अपना लोगों ने की कोई ले क्यों ताया को अपने एक लाख को बिल्डिंग मैं कुनु बड़े बिल्डिंग होय मैं normal citizen हाय समुके मैं ना कांग्रेस और होय ना बीजेपी और कुनु धरना political party में affiliation ना personal So, my question is education system. Protein no more Atipa Porilu. Matipa Mane, Sokoti Bala, Dakana, Porilu, Amar, Tini Hazar, Kutitoka, Mukula, Jacob Hasle, Santlova. My last year, data black Vitor Salu, Hatasko Kutitoka, Horboy Kamis, Mukula, Diagot Hasle. Paise, Hatkokiman Kutitoka. Our Tadu Hikini Fund utilized Koribo Paran. Our Vedagota. Zuntu my private investment or Kota, linkage create crowd. So, he linkage to the create Hoy. Obviously, potential as a amar capability as a bottom government or Hekini roadmap clear group Amati or Homogetia political stability or Bahiro Amar Homos new idea. To Hekini roadmap low clear coil more busy hooky home. As a policy, man pass number as all of the As a policy, never. A budget con Margotu, it is Hukan budget. Aru a budget of Borbeke Dekanai. বিশেষভাৱে জিবিলা কথা ৰাজ্যৰ জনগণে বিচাৰে যে এইখিনি হলে আমাৰ জীৱন ধাৰণৰ মানটো উন্নত হ'ব হেইবিলাক বিষয় মিছিং আজি ৰাস্তা ঘাটৰ ডেভেলপমেন্টৰ কথা প্ৰথম দ্বিতীয় বাজেটত আমি যেতিয়া বিধানসভাৰ আহিছিল পঞ্চদক বিধানসভা দ্বিতীয়টো বাজেটত দেখিছিল যে নতুন এটা স্কিম আনিছে ৰাস্তা ঘাটৰ কাৰণে ভাল পাইছিল পৰৱৰ্তী বছৰত সেই স্কিমটো কন্টিনিউ কৰিলে মুখ্যমন্ত্ৰী কিবদ যোজনা ইবাৰ দেখা গল যে বাজেটত হেতু কাৰণে পইচা নিদিলে অসমমালা বুলি এটা স্কিম লৈছে এটো চলি আছে কিছু বছৰৰ পৰা এইবাৰ অসমমালাই হিমা ইপিনে নলবাৰী আৰু নলবাৰী অতিক্ৰম কৰা নাই বুঝিছেন তো নলবাৰী যেতি অতিক্ৰম কৰা নাই হিপিনে গোৱালপাৰাৰ পৰা আৰম্ভ কৰি বৰপেটাৰ পৰা আৰম্ভ কৰি ধুবুৰী কুকৰাজাৰ গুটেখিনি বঞ্চিত আজি কিবা কি অলপমান পাতলা এটা পাইবে দি নিকেনে যদি কুকৰাজাৰত পেলাইছে তো পেলাইছে তাৰ বাহিৰত একো নহয় আজি ডাঙৰ ডাঙৰ স্কিম এতে ফ্ল্যাগশিপ প্ৰগ্ৰামৰ জিমানখিনি শেয়াৰ আছে গোটেই ডিস্ট্ৰিক্ট বিলাকে পায় কিন্তু সৰকাৰে জিবিলাক ডাঙৰ ডাঙৰ স্কিম বিলাক লৈ আছে খুব দৃষ্টিকটু ভাবে একপক্ষীয় ভাবে বিশেষ বিশেষ অঞ্চলত লৈ আছে আৰু যাৰ জৰিয়তে বিশেষত নলবাৰী হিফালৰ নামনি নলবাৰীৰ পিছৰ পৰা জিমানখিনি নামনি অসম আছে গোটেই জায়গাখিনি বঞ্চিত কৰি আছে দুই নম্বৰ কথাটো হৈছে যে বাজেটত হিতাধিকাৰী সৃষ্টি কৰি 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 27.5 লাখ বনাইছে আৰু আমাৰ ডাঙৰীয়া আগতে কোৱাৰ দৰে এইটো 30 লাখলৈ এতিয়া লব বিচৰা হৈ আছে আৰু হাদিনত আৰু বঢ়াবো হিতাধিকাৰী সৃষ্টি এওলোকৰ মূল উদ্দেশ্য আৰু যাৰ জৰিয়তে এওলোকে ফুড বেংকৰ ৰাজনীতি যাতে কৰিব পাৰে আজি ইয়াতে শিক্ষা দীক্ষাৰ ক্ষেত্ৰত ইনভেষ্টমেন্টৰ ক্ষেত্ৰত ডাঙৰ ইনভেষ্টমেন্ট এটা দেখা গল যে স্কুল প্ৰতিষ্ঠানক কিছু পইচা পাতি 2.2 কোটি টকা এটো যোৱা বাজেটতে ঘোষণা হৈছিল 332 খন স্কুলৰ কথা কৈছে তো 126 টাকে হলে 250 254 টা হ'ব লাগিছিল কিন্তু দুটাতকে বেছি বহুতে পাইছে বিশেষভাৱে বিৰোধী বিধায়ক থকা সমষ্টি বিলাকত দুটাৰ ওপৰত পোৱা নাই এই যে বৈষম্য বাটপথৰ উন্নয়নৰ ক্ষেত্ৰত দেখিছো একেলগে লোন গুটে অসমৰ মানুহৰ কাৰণে লোৱা যায় আৰু বাটপথৰ উন্নয়ন বাসি বাসি কিছুমান ঠাইতে হয় ঠিক একেদৰে স্কুল প্ৰতিষ্ঠানৰ ডেভেলপমেন্ট আৰু একেদৰে বাজেটত যিবিলাক নতুন নতুন ঘোষণা কৰা হৈছে সেই ঘোষণা বিলাকো সেই বিশেষ বিশেষ অঞ্চলসমূহ বাছি লোৱা হৈছে আজি যোৱাবেলিৰ বাজেট চূড়ান্তভাৱে কেৱল মই সেঙা সমষ্টিৰ দুটা তিনিটা উদাহৰণ তো কম যে যোৱাবেলিৰ বাজেট কেৱল ফাখনবাজি আছিল যাৰ কাৰণে তেওঁলোক আৰু তেওঁলোকৰ সাকসেস ৰেট চাব আৰু তেওঁলোকে চাব যে খৰচ কিমান কৰিছে এৰাউণ্ড 35000 কোটি টকা যোৱাবাৰ আনস্পেন্ড থাকি যাব লাগে যিখিনি আৰু এতিয়ালৈকে হেতু মাৰ্চৰ হেকলৈকে আহি যাব হেতু এতিয়া মূল কথাটো হৈছে যে জৱাবাৰৰ বাজেটত কোৱা হৈছিল যে সেঙা সমষ্টিত ক্ষুদ্ৰ জাহাজঘাট প্ৰতিষ্ঠা কৰা হ'ব জাহাজঘাট প্ৰতিষ্ঠা হ'ললে নামো নিশান নাইকিয়া কৰি দিয়া হ'ল গৰাখনৰ প্ৰতিৰোধৰ কাৰণে বাজেট স্পেচত কোৱা হৈছে যে अराउंड 1.5 কোটি টকাৰ ওপৰত সেঙা সমষ্টিত ইনভেস্ট কৰা হ'ব লোন স্যাংশন হ'ল তাৰ পিছতো হেতু নহব আৰু বিভিন্ন চক্ৰত তো এই ধৰণে যদি আমাৰ সমষ্টি বিলাকক বঞ্চিত কৰে আমি এটা বিশেষ পিছপৰা ঠাইৰ পৰা আহিছো কাৰণে আমাক বঞ্চিত কৰিব লাগিব হদায় আৰু এই নেককে যদি ভাবে যে অসমক পাঁচখন ৰাজ্যৰ উন্নত ৰাজ্যৰ হাৰিলৈ লৈ যাম অসমৰ বাকি অংশক বাদ দি তেওঁলোকে যদি উন্নত ঠাইলৈ লৈ যাব পাৰে লক আজি ব্ৰিজ কোড বনাই আছে গুৱাহাটীৰ হিপিনে তেখেতে দেখা না পায় আমিন গাঁৱত এটা ব্ৰিজ লাগে আকৌ তেওঁৰ পলাশবাৰীতে ব্ৰিজ লাগে আকৌ হৰাইঘাটৰ ওপৰত আৰু এখন ব্ৰিজ লাগে গোৱালপাৰা আৰু গুৱাহাটীৰ মাজতো যে ঠাই আছে সেই ঠাইত তেওঁৰ ব্ৰিজ নালাগে কম পাইছে তো এই হল তেউৰ উন্নয়নৰ ধাৰা আৰু তেও নিশ্চিতভাৱে বিচাৰিছে যে গোৱালপাৰা অথবা পলাশবাৰী হিপিনৰ পৰা ডেভেলপমেন্ট নহক নলবাৰী হিপিনৰ পৰা ডেভেলপমেন্ট নহক বাকি অসমতেও বাকি এখিনি মূল ভূখণ্ড এটা সম বিৰতি লৈছে মই আহিছো মই এটা সম বিৰতি লৈছে এটা সম বিৰতি লৈছে বিৰতি বিচাৰ চৰ্চা বাহিৰত থাকিব